মই আছো যোৰহাটৰ কিষাণ একাডেমী আৰু ইতিমধ্যে ঘোষণা হোৱা উচ্চতৰ মাধ্যমিকৰ যি ফলাফল ইয়াত চাৰিজনকৈ ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে। চাৰিজন ছাত্ৰ ছাত্ৰী আছে আৰু এই চাৰিজন ছাত্ৰ ছাত্ৰী হৈছে কলা শাখাৰ তিনিজন ছাত্ৰ ছাত্ৰী কন্যাশ্ৰী ভাগৱতী শতাব্দী শইকীয়া শামীম চুলতানা আৰু কমাৰ্চত আছে নিবেদিতা গগৈ। যোৰহাটৰ এই কিষাণ একাডেমীৰ পৰিৱেশ দেখুৱাই আছো চাৰিজনকৈ ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিছে আৰু এতিয়া কলা শাখাত তিনিজন আৰু কমাৰ্চত বাণিজ্য শাখাত এজন আমি দেখুৱাই আছো চাৰিজন ছাত্ৰ ছাত্ৰীয়ে এই সফলতা কঢ়িয়াই অনাৰ পাছত ইতিমধ্যে উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। আমি কিষাণ একাডেমীৰ পৰিৱেশ দেখুৱাই আছো ইয়াত চাৰিজনকৈ ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিছে। এয়া হৈছে চাৰিজন ছাত্ৰ ছাত্ৰী। প্ৰথমতে আমি দেখুৱাইছোঁ এয়া শামীম চুলতানা, তেওঁ সপ্তম স্থান লাভ কৰিছে কলা শাখাত। লগত আছে কন্যাশ্ৰী ভাগৱতী, তেওঁ তৃতীয় স্থান লাভ কৰিছে। শতাব্দী শইকীয়া, তেওঁ ষষ্ঠ স্থান লাভ কৰিছে। আৰু নিবেদিতা গগৈ, তেওঁ কমাৰ্চত ইয়াৰ পৰা দ্বিতীয় স্থান লাভ কৰিব সক্ষম হৈছে। প্ৰথমতে মই আহিছোঁ শামীম চুলতানা, সপ্তম স্থান লাভ কৰিছা, প্ৰথম তোমাৰ অনুভৱ ব্যক্ত কৰা? বহুতে বেছি আনন্দ পাইছোঁ, যেনেকৈ ভাবিছোঁ তেনেকৈ ৰিজাল্টটো পালোঁ, তাৰ কাৰণে সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মেট্ৰিক ক'ত পাছ কৰিছা? ডনবস্কো বাকচু। এতিয়া তোমাৰ যিহেতু কমাৰ্চত তুমি হাই ছেকেণ্ডাৰী আৰ্টছত পাছ কৰিলা, ভৱিষ্যত পৰিকল্পনা কি, ক'ত পঢ়িম বুলি ভাবিছা, কি থিয়াং? মই দিল্লী ইউনিভাৰ্চিটিত পঢ়িম বুলি ভাবিছোঁ, তাত যদি কেনেবাকৈ নাপাওঁ তেতিয়া কটন কলেজ। তুমি ঘণ্টা পঢ়াৰ ওপৰত কিমান ঘণ্টা পঢ়িছা এইটোৰ ওপৰত গুৰুত্ব দিছিলা নে বিষয়বস্তুৰ ওপৰত গুৰুত্ব দিছিলা? মই ছাবজেক্ট মেটাৰৰ ওপৰত গুৰুত্ব দিছিলোঁ আৰু মই মানে বহুত বেছি নপঢ়োঁ, মই জাষ্ট 7 to 8 hours ৰেগুলাৰলি পঢ়ি গৈছিলোঁ। পঢ়াৰ উপৰিও বেলেগ কি কৰা? মই কিতাপ পঢ়ি ভাল পাওঁ, ইংলিছ। কোন ফেভাৰিট? একচুৱেলি আই লাভ চুজেন ভিনেগাৰ, ইউনি উন। প্ৰশাসনিক বিষয়া হোৱাৰ মনত হয়। শামীম চুলতানা আছে, চাৰিগৰাকী কীৰ্তিমান আছে, মই আহিছোঁ এতিয়া শতাব্দী শইকীয়া, তুমি শতাব্দী শইকীয়া নহয় জানো, প্ৰথম অনুভৱ কেনেকুৱা? বিৰাট ভাল লাগিছে, যিদৰে কষ্ট কৰিছিলোঁ যিদৰে এক্সপেক্ট কৰিছিলোঁ তেনেকৈ ফলাফল পাইছোঁ, খুব ভাল লাগিছে। কিমানকৈ পঢ়িছিলা, সময়ৰ ওপৰত গুৰুত্ব দিছিলা নে ছাবজেক্ট মেটাৰৰ ওপৰত গুৰুত্ব দিছিলা? ছাবজেক্ট মেটাৰ কনচেপ্টৰ ওপৰত গুৰুত্ব দিছিলোঁ, কোৱান্টিটিতকৈ বেছি কোৱালিটিৰ ওপৰত ইম্পৰ্টেঞ্চ দিছিলোঁ, ৰেগুলাৰভাৱে পঢ়িছিলোঁ, পৰীক্ষাৰ সময়ত ডিউৰেশ্যনটো বঢ়াই লৈছিলোঁ কিন্তু সদায় পঢ়িছিলোঁ। এতিয়া পৰিকল্পনা কি, ক'ত পঢ়িম বুলি ভাবিছা, ভৱিষ্যতলৈ কি প্লেন? মই এক্সটাৰ্নেল এফেয়াৰ্ছত কাম কৰিব বিচাৰোঁ, বৰ্তমান দিল্লী ইউনিভাৰ্চিটি আণ্ডাৰত এখন ভাল কলেজত ইংলিছ অনাৰ্চ কৰিব কৰিম বুলি ভাবিছা ভৱিষ্যতে? মই এক্সটাৰ্নেল এফেয়াৰ্ছত কাম কৰিব বিচাৰোঁ। হয়, কন্যাশ্ৰী ভাগৱতী এতিয়া খুবেই আনন্দিত হৈছোঁ, বহুত ভাল লাগিছে আৰু বিশেষকৈ শিক্ষক শিক্ষয়িত্ৰীসকলক কিষাণ একাডেমী মই বহুত বহুত ধন্যবাদ জনাইছোঁ, তেওঁলোকে মোৰ কাৰণে যথেষ্টখিনি কৰিলে। ক'ত পঢ়িম বুলি ভাবিছা, কি কথা? মই ক'ত পঢ়িমটো ইমান ভবা নাই, মা দেউতাই য'তে ইচ্ছা কৰে, কিন্তু মই প্ৰশাসনিক বিষয়া হ'ম বুলি ভাবিছোঁ। তুমি সুন্দৰ গান গোৱা, আমি গান এটা শুনিব লাগিব, কিন্তু প্ৰথমতে আহিছোঁ মই কিষাণ একাডেমীৰ পৰিচালন সঞ্চালিকা ভৱনলৈ, চাৰিগৰাকীকৈ কীৰ্তি মানে স্থান কঢ়িয়াই আনিছে, কেনেকুৱা? খুব ভাল লাগিছে আৰু তাতোতকৈ ডাঙৰ কথা মানে একদম সকলোৰে ৰিজাল্ট সমানে ভাল হৈছে, সামগ্ৰিক ৰিজাল্টটো খুব ভাল হৈছে, অকল তাৰমানে স্থান পোৱা বুলিয়ে নহয়, যোনখিনি ল'ৰা ছোৱালী যি ধৰণে ভাল হ'ব বুলি ভাবিছিলোঁ। আৰু এটা ভাল লাগিছে যে আমাৰ হোষ্টেলৰ পৰা এবাৰ সৈতে চাৰিবাৰ ষ্টেণ্ড কৰিছে, কৰিছিলোঁ আৰু বেছি আশা কৰিছিলোঁ কিন্তু অলপ অলপত থাকি গ'ল এগৰাকী ছায়াত, আনন্দ উল্লাস চলি আছে। কিন্তু মই এই মুহূৰ্তত যিহেতু কন্যাশ্ৰীয়ে ভূপেন হাজৰিকা জয়ন্ত হাজৰিকা গীত গায়, এটা কলি নিউজ লাইভৰ দৰ্শকসকলৰ বাবে মই স্বৰ্গীয় জয়ন্ত হাজৰিকাদেৱৰ এটি গীত গাম, ভুল হ'লে ক্ষমা কৰিব। গধূলি আহিল তৰা জিলিকিল এধানি নিয়ৰৰ, গধূলি গোপালে উজলি উঠিল উজলি উঠিল।